नमस्कार সকলোলৈকে স্টাডি আইকিউ চেনেললে সকলোকে স্বাগতম জানাইছো। আজি মই হাই স্কুল টেট রিলেটেড কিছুমান কথা পাতিম আৰু এখন অফিচিয়েল নোটিফিকেশন ৰিলিজ হৈছে সেই সম্পৰ্কেও কথা পাতিম আৰু লগতে এটি অনুৰোধ থাকিল যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰে সাবস্ক্রাইব কৰি ল'ব আৰু ভিডিওটো ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শেয়াৰ কৰিব। নোটিফিকেশনখন দিয়াৰ আগতে মই আপোনালোকক জনাব বিচাৰিম যে হাই স্কুল টেট চাৰ্টিফিকেটৰ কাম চলি আছে কিন্তু অফিচত যিহেতু কৰ্মচাৰী কম এতিয়া किसु संख्यक कर्मचारी हे एदिन उपस्थित थाकिबो पारे हे काम तीव्र गति चला नाय अकमान देरी हबो जेतिया लकडाउन खुलिबो आपनलके सर्टिफिकेट पाबो। आरो द्वितीयते मय जनाबो बिचारिम एपॉइंटमेन्ट मा एडवर्टाइजमेन्ट केतिया हबो आपनलगर एडवर्टाइजमेन्ट जेतिया करोना भाइरासर संक्रमण कमी जाबो अहोमत जेतु एतिया एटा पिक पॉइंट पाइसे एखिनी जेतिया लगे कमी जाबो कोविड 19 अत भोगा रोगी संख्या दिनक दिने बाढी आइसे एखिनी हमत संभव नहबो। আশা কৰোঁ জুলাইৰ পিছত সকলোখিনি ঠিক হ'ব তাৰপিছত আপোনালোকৰ এডভাৰ্টাইজমেণ্টো সম্ভৱ হ'ব। এতিয়া মই জনাব বিচাৰিম যে আজি নটিফিকেশ্যনখনত কি দিছে। হাই স্কুল টেট দিয়া বহুতৰ বাবে ভাল খবৰ যে যিসকলে ৰিভালুচন কৰিম বুলি ভাবিছিলে তেওঁলোকৰ কাৰণে আজি এইখন নটিচ দিছে। আশা কৰোঁ আপোনালোক উপকৃত হ'ব আৰু বহুতে মই কমেণ্টত সুধি আছিলে যে ৰিভালুচনটো আমাৰ কৰা নহ'লে বহুতে হয়তো ড্ৰাফ্টো কাটিছিলে কিন্তু ছাবমিট কৰিব নোৱাৰিলে লকডাউনৰ বাবে সেয়েহে আজি এইখন নটিফিকেশ্যনৰ দ্বাৰা তেওঁলোকে এক্সটেণ্ড কৰিছে ডেটটো 10 ডেজ এক্সটেনশ্যন টিল 2605 মানে মে মাহৰ 26 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। হেজ বিন গিভেন টু দ্য কেণ্ডিডেট টু ছাবমিট দ্য ৰিভালুৱেশ্যন এপ্লিকেশ্যন অনলি থ্ৰ' পোষ্টেল মড ডিউ টু লকডাউন অফ পেণ্ডেমিক কোভিড 19। চ' খুব ভাল খবৰ। আগতে কি আছিলে পোষ্টেল মড নাছিলে চ' গুৱাহাটীত গৈ পেলাই দিব লাগিছিলে কিন্তু এইটো ভাল কৰিলে যে পোষ্টেলেৰে দিব দিছে। এতিয়া আপোনালোকে ঘৰতে বহি ৰিভালুৱেশ্যনৰ কাৰণে এপ্লিকেশ্যন দিব পাৰিব আৰু ছাবমিট কৰিব পাৰিব পোষ্টেল মডৰ দ্বাৰাই। 10 ডেজ এক্সটেনশ্যন দিছে গতিকে আৰু দেৰি নকৰিব। যিসকলে এই নটিচখন দেখিছে প্লিজ মানডে টিউজডেৰ ভিতৰতে আপোনালোকে এই কামটো কৰক। প্ৰচেছটো মই কৈ দিছোঁ। কেণ্ডিডেটছ মে চেণ্ড ৰিভালুৱেশ্যন এপ্লিকেশ্যন এলং উইথ দ্য ডিমাণ্ড ড্ৰাফ্ট অফ ৰুপিজ 300 300 টকাৰ ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব আৰু এই পোষ্টেল এড্ৰেছটো দি দিছে। দ্য মেম্বাৰ ছেক্ৰেটাৰী টেট এম্পাৱাৰ্ড কমিটি ফৰ ছেকেণ্ডাৰী এডুকেশ্যন মিছন ডিৰেক্টৰ ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আসাম কাহিলিপাৰা গুৱাহাটী 19 এই এড্ৰেছখিনি আপোনালোকে লিখি দিব দ্য মেম্বাৰৰ পৰা 19লৈকে। আৰু ফিজিকেল পাৰ্চনেল ছাবমিশ্যন অফ ৰিভালুৱেশ্যন অফ এনি এপ্লিকেশ্যন ৰিলেটেড টু টেট উইল নট বি একচেপ্টেড। আপোনালোকে গুৱাহাটীৰ অফিচত গৈ যদি কোনোবাই ছাবমিট কৰিব বিচাৰিছে তেনেহ'লে যাব নালাগে কাৰণ তেওঁলোকে একচেপ্ট নকৰে যিহেতু কোভিড 19 সংক্ৰমণে দেখা দিছে পাৰ্চনেলি এতিয়া মিট কৰিব নোৱাৰে আপুনি কাকো অফিচত গৈ পেলাই। আৰু ইয়াত লিখিছে এপ্লিকেশ্যনছ হেভ টু বি ৰিচড এট এফৰচেট এড্ৰেছ অন অৰ বিফ'ৰ 26/05/2020 বিয়ণ্ড দ্য ষ্টিপুলেটেড পিৰিয়ড ন' প্ৰেয়াৰ শ্বেল বি এণ্টাৰটেইন হোৱাটছ এভাৰ। 26 তাৰিখৰ পিছত যদি গৈ পায় কিন্তু কোনো এপ্লিকেশ্যন তেওঁলোকে একচেপ্ট নকৰে গতিকে সোমবাৰ মঙলবাৰৰ ভিতৰতে 300 টকা ড্ৰাফ্ট কাটি পেলাই আপোনালোকে পোষ্টেল এড্ৰেছত এইটো এড্ৰেছত আপোনালোকে পঠিয়াই দিয়ক 26 তাৰিখৰ ভিতৰত যাতে গৈ পায়। এইখিনিয়ে মোৰ জনাবলগীয়া আছিলে। আশা কৰোঁ আপোনালোক উপকৃত হ'ব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি কিবা অসুবিধা আছে প্লিজ মোক কমেণ্টত সুধিব মই ৰিপ্লাই কৰিম। ধন্যবাদ।